নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম ৰাজ্যিক নগৰীয়া জীৱিকা নিৰ্বাহ অভিযানত খালী হোৱা কেইটামান পদৰ সম্পৰ্কত। এই পদবোৰৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু লগতে কি যোগ্যতা লাগিব সেই সম্পৰ্কত আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ পৰা। NULM অৰ্থাৎ দীনদয়াল অন্ত্যোদয় যোজনা নেশ্যনেল আৰবান লাইভলিহুড মিছনত খালী হৈছে কম্পিউটাৰ অপাৰেটৰৰ পদ। এই পদসমূহৰ বাবে আপোনালোকে যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে যোগ্যতা কি লাগিব চাওক। কোৱালিফিকেশ্যন চাওক, বিশেষকৈ মিনিমাম কোৱালিফিকেশ্যন হ'ল গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন উইথ DCA BCA এক্সপিৰিয়েঞ্চ থাকিব লাগিব 2 years অফ এক্সপিৰিয়েঞ্চ এণ্ড নলেজ ইন ডকুমেণ্টেশ্যন ৰিপৰ্টিং এণ্ড ডাটা এনালাইচিছ is desirable. Experience of online monitoring activities in social community development project and previous work experience in gov sector is preferable. যদি আপোনালোকৰ গভ সেক্টৰত এনেকুৱা ধৰণৰ কম্পিউটাৰ কিবা কাম কৰাৰ অভিজ্ঞতা আছে তেতিয়াহ'লে আপোনালোকক প্ৰিফাৰ কৰা হ'ব। এই পদৰ বাবে আবেদন কৰিবলৈ বয়স হ'ব লাগিব 23 বছৰৰ পৰা 35 বছৰৰ ভিতৰত। পদ আছে এটা মঙলদৈ মিউনিচিপাল বৰ্ডত পদ খালী হৈছে। এই পদৰ বাবে ৰেমুনাৰেশ্যন হ'ল 20,000 আৰু পদটো কণ্ট্ৰেক্সুৱেল। নেক্সট আহিলে কমিউনিটি অৰ্গেনাইজাৰ। কমিউনিটি অৰ্গেনাইজাৰৰ পদ এটা শিৱজৰা মিউনিচিপাল বৰ্ডত খালী হৈছে। 18ৰ পৰা 35 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব আৰু মিনিমাম 12 ক্লাছ পাছ হ'লেই হ'ব, মানে দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু নলেজ অফ অফিচ এপ্লিকেশ্যন পেকেজেছ ছাচ এছ MS অফিচ, MS এক্সেল, ইণ্টাৰনেট ডাটা এণ্ট্ৰি এটচেট্ৰা এইখিনি যোগ্যতা থাকিব লাগিব। এই পদৰ বাবে ৰেমুনাৰেশ্যন হ'ল 12,000 টকা। যদি আপোনালোকে এই পদসমূহৰ বাবে কোনোবাই আবেদন কৰে তেতিয়াহ'লে এপ্লিকেশ্যনৰ লগত আপোনাৰ সকলো ডাটা, সকলো নথিপত্ৰ আপোনালোকে সকলো নথিপত্ৰৰ জেৰক্স কপি দিব আৰু নিজে চহী কৰি দিব। ৰিচেণ্ট কালাৰ পাছপোৰ্ট চাইজ আপোনালোকে ফটো দিব লাগিব, ইমেইল দিব, ID, মোবাইল নাম্বাৰ, হোৱাটছআপ নাম্বাৰ মাষ্ট বি মেনশ্যন ইন দ্য এপ্লিকেশ্যন। আগতে 29 ফেব্ৰুৱাৰীৰ আগতে আপোনালোকে এপ্লিকেশ্যন ছাবমিট কৰিব লাগিব আৰু এপ্লিকেশ্যন শুড বি এড্ৰেছ টু দ্য চিটি প্ৰজেক্ট অফিচাৰ NULM মঙলদৈ CMMU মঙলদৈ মিউনিচিপাল বৰ্ডে মঙলদৈ CMMU DULMৰ প্ৰজেক্ট অফিচাৰৰ নামত এড্ৰেছ কৰিব। এড্ৰেছটো ইয়াত কমপ্লিট দিয়া আছে আৰু আপোনালোকে মঙলদৈ CMMUৰ যিটো ড্ৰপ বক্স তাত এপ্লিকেশ্যন ফৰ্মখন দি আহিব লাগিব। গতিকে যদি আপোনালোকে এই পদসমূহৰ বাবে কোনোবাই এপ্লাই কৰিম বুলি ভাবে তেতিয়াহ'লে কৰিব পাৰে, যিহেতুবোৰ প্ৰজেক্ট চৰকাৰৰ অধীনত চলে। ইয়াত যদি আপোনালোকে কাম কৰে তেতিয়াহ'লে পদসমূহ কণ্ট্ৰেক্সুৱেল হ'লেও আপোনালোকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট পাব, যিখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটে ভৱিষ্যতে আপোনালোকক চৰকাৰী চাকৰিত নিযুক্তিত সুবিধা দিব। আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিলোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।